বৈদিক পূজা বুলি কোৱাৰ লগে লগে বেদৰ যিটো মন্ত্ৰ উচ্চাৰণ হয় সেইটোকে বৈদিক হয় সেই বেদৰ পৰাই কাটিছে তান্ত্ৰিকটো কিন্তু তান্ত্ৰিক মানে কোনো নীতি নিয়ম বিশেষ নাথাকে তান্ত্ৰিকত অলপ আখুৰিক হয় মানে তান্ত্ৰিক মানে টানি অনা কিবা এটা শক্তি আমি বৈদিক শব্দ চিষ্টেমত যদি আমি পূজা কৰোঁ বৈদিক শব্দ চিষ্টেমত যদি আমি কাম কৰোঁ আমি প্ৰাৰ্থনা জনাওঁ প্ৰভু মোৰ এইখিনি দয়া কৰা আৰু যদি তান্ত্ৰিক পদ্ধতিত আমি কৰোঁ তেতিয়াহ'লে আমাক এইখিনি কৰি দিবই লাগিব গতিকে তান্ত্ৰিক শক্তিৰ কাৰণে আমি এজন মানুহে যেনেকৈ এজন মানুহৰ গাত সকলো শক্তি থাকে যেনেকৈ আখুৰিক শক্তিও থাকে আমাৰ দৈৱিক শক্তিও থাকে আখুৰি শক্তি যেতিয়া আপোনাৰ কোনোবা এজনৰ মানুহক কাৰোবাক দম দিবৰ কাৰণে মাৰিবৰ কাৰণে মাতে সেইজন মানুহক আগমুহূৰ্তত মদ পানী খুৱায় তেওঁ কিছুমান মানে ভিতৰুৱা কথা খং উঠা কথা কয় সেই যিজনক মানে এটেক কৰিব ঠিক তেনেকৈ আমি তান্ত্ৰিক পদ্ধতিৰে কাম কৰিব লাগিলে আমি বৈদিক পদ্ধতি দিন বাৰ অমুক তিথি দিনত কাম কৰোঁ অমুক সময়ৰ ভিতৰত কৰোঁ কিন্তু তান্ত্ৰিক পদ্ধতি ৰাতি কৰে অমাৱস্যাত কৰে গতিকে ঠিক তেনেকৈ বৈদিক শক্তি শান্ত আৰু তান্ত্ৰিক শক্তি অলপ মানে জোৰ হয় তান্ত্ৰিক শক্তিৰে কাম কৰিব পাৰি তান্ত্ৰিক শক্তিৰে কাম হৈ যায় কিন্তু তাত মানে একশ্যনো আহে কিন্তু বৈদিক শক্তি যেতিয়া আমি কাম কৰিম সেই বৈদিক শক্তিৰে আমাৰ কেতিয়াও একশ্যন নাহে যদি কামটো হ'বলগীয়া হৈ আছে হৈ যাব তাৰ পৰা আমাৰ কিবা ভুল হ'লে তেওঁ আমাৰ তাত একো বিশেষ অনিষ্ট নহয় কিন্তু তান্ত্ৰিক শক্তিত যদি আমি ভুল কৰি দিওঁ তেতিয়াহ'লে তাৰ পৰা আমাৰ মানে বেয়া এটা প্ৰভাৱো আহিব পাৰে কাৰণ সেইটো তান্ত্ৰিক শক্তি তান্ত্ৰিক শক্তি মানে টানি অনা শক্তি